হেল্ল' গাইজ ৱেলকাম টু আ চেনেল কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে ভাল আমাৰো ভাল আৰু গম পাইছেই সোনকালে সোনকালে ব্লগবোৰ দিব চেষ্টা কৰি আছোঁ সেইকাৰণে আজি ভাবিলোঁ এটা এতিয়া গধূলি হ'ল যদিও ছটা বাজিছে আৰু ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ এইজনী কি খাইছে দে দোকানলৈ গ'লোঁ বস্তু এটা আনো বুলি আজি মানে ভাবিছিলোঁ কিবা এটা বনাম মানে দেই স্পেচিয়েল এতিয়াও বনাম বাৰু খালি মানে মোক অকণমান গাখীৰৰ প্ৰয়োজন হৈছিলে লাগিছিলেতো দৈয়ে কিন্তু দৈটো নাই ওচৰত পাবলৈ নাই সেইটো কাৰণে মানে দৈ আনিবলৈ হ'লে একেবাৰে যাব লাগিব চাৰিআলি সেইকাৰণে ভাবিলোঁ গাখীৰে কাম চলাওঁ কিন্তু গাখীৰটো মানে ওচৰৰ দোকানত পাবলৈ নাই সেইকাৰণে আৰু অলপ আছে সেইখিনিয়ে কামটো চলাব লাগিব আজি কিবা এটা স্পেচিয়েল বনাম বুলি ভাবিছোঁ দেখুৱাম বাৰু আপোনালোককো আৰু সেই দোকানলৈ যে গৈছিলোঁ গাখীৰ আনিবলৈ লগতে লৈ আনিলোঁ ইহঁতলৈ সিহঁতৰ ফেভৰেট আৰু ইফালে নুডলছ বুঢ়া খাইছে আৰু তেতিয়া এইটো অকণমান ভালেই দিছে মচলাটো কম ন আৰু আজি মানে ইহঁতৰ পৰীক্ষা আজি ছেটাৰডে হয় আজি টেষ্ট কেনেকুৱা গ'ল কৈ দিয়া গ'ল আৰু আজি বোলে অকণমান পঢ়িবলৈ ভাগৰ লাগিছে বোলে কাইলৈ যে বন্ধ আছে সেইকাৰণে ময়ো ইমানতে হেৰি কৰা নাই বাৰু অকণমান দেৰি থাক আৰু এনেকৈ বোলো সদায়তো পঢ়িয়ে থকা হয় হোমৱৰ্ক থাকেই আৰু বহুত বেছি প্ৰেছাৰ দিওঁনো কি হ'ব ল'ৰা ছোৱালীক আজিকালি ইচ্ছা নকৰিলেও ইমানেই মানে পঢ়িবলগীয়া হয় ল'ৰা ছোৱালীয়ে কি ক'ম আৰু আমাৰ দিনতকেতো বহুত বেলেগেই হৈ গ'ল বহুত পঢ়িব লাগে ল'ৰা ছোৱালী সেইকাৰণে মাজে মাজে অকণমান মানে কি হয় ফ্ৰী টাইম এটাও লাগে মাইণ্ডটো অলপ ফ্ৰী হৈ থকাটোও লাগে সিহঁতৰ মতে থাকিবলৈ দিবলৈও লাগে তাকে আৰু এতিয়া তাকে ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই থাককচোন কি কি বাৰু দেখুৱাম আৰু কি বনাম কৈয়ে দিওঁ বাৰু কণীৰ মানে ৰেচিপি এটা বনাম লগতে বনাম পাৰঠা আৰু আজি ভাবিছোঁ লেচা পৰঠাটো ট্ৰাই কৰিম দেই কিন্তু একদম একজেক্টলি মানে মোৰ বস্তুবোৰ এনেকুৱাই হয় মানে কি বুলি কয় যোগাৰো টাইপ হৈ যায় একদম গোটেইখিনি বস্তু লগত ইনগ্ৰেডিয়েণ্টখিনি নাথাকে ঘৰত এভেইলেবল সেইকাৰণে মানে কি হয় যেনেকৈ যি পাৰোঁ মিলাই মেলি মানে কৰি দিবলৈ ট্ৰাই এটা কৰোঁ আৰু সেইটো নহ'লেও একজেক্টলি মানে অলপ ওচৰে পাজৰে চুব পাৰিলেও হ'ব আৰু তাকে বনাম বুলি ভাবিছোঁ দেখুৱাম আপোনালোকক চাই থাকক ভিডিঅ'টো এতিয়া সদ্যহতে চাহ একাপ খাওঁ দেই বহুত চাহ খাবলৈ মন গৈছে আৰু তেওঁ অকণমান ওলাই গ'ল চাৰিআলিলে চাহ নাখালে থাকিব নোৱাৰি মানে কালি কফি খালোঁ আজি চাহ খাওঁ আৰু বিহু মেলা পাতিলে আমাৰ ইয়াতে তেওঁ আছিলে এইবাৰ ছেক্ৰেটেৰী হৈছিলে আৰু হিচাপ নিকাচবোৰ দাখিল কৰা কামটো আছে যে সেইবোৰৰ কাম চলি আছে আজি গৈছে সেইটো কামতে কাইলৈ মিটিং আছে কাম চলি থাকিব আৰু আমি আমাৰ কামত লাগো চাই থাকোঁ আপোনালোকে ভিডিঅ'টো মই চাহকাপেকৈ বনাই লওঁগৈ এইফালে গোটেই বস্তুখিনি গোটাই লৈছোঁ আজি এগ ৰেচিপিটো বনাবৰ কাৰণে হোৱাইট গ্ৰেভি এগৰ আৰু এইটো এগ কৰ্মা বুলিয়ে কয়নে কি বুলিয়ে কয় মই একদম মানে বিশেষ আৰু সেইটোৱেই নহয় আৰু কাৰণ তাত মানে মই নিজৰ হেৰি কিছুমান মই ভৰাই দিম তাতে সেইটো কাৰণে মানে একজেক্টলি তেনেকুৱা নহয় কাৰণ গোটেইখিনি বস্তু মোৰ ওচৰত নাই সেইটো কাৰণে মানে এক কৰ্মা বুলিও ক'ব নোৱাৰোঁ কিন্তু সেই ষ্টাইলতে বনাম আৰু কণী বইল কৰি থৈছোঁ এইফালে এইখিনি কাজু লৈছোঁ আৰু এনেকৈ মই পনীৰো বনাওঁ এই এইটো ষ্টাইলতে আৰু এইফালে এইটো হৈছে নহৰু আদা পিঁয়াজ আৰু জলকীয়া বেছি লোৱা নাই দেই আধা লৈছোঁ তাৰপিছতে আৰু জিৰা এয়া কেৰাহী গৰম হ'ল কেৰাহীত তেল দি দিছোঁ তেল মানে এইটো চাফুলা অইল ৰাইচ ব্ৰেইন অইল এনেকুৱাবোৰ ইউজ কৰিলে ভাল আৰু আৰু বাটাৰ মই পিছত ইউজ কৰিম কমকৈ দিছোঁ তেলটো জিৰা কেইটামান দি দিছোঁ পিঁয়াজ

সেইখিনি মই পিঁয়াজ ফ্ৰাই কৰি আছোঁ পিঁয়াজখিনি মানে অকণমান বিৰিয়ানী বনালে যিধৰণেৰে ফ্ৰাই কৰি লোৱা হয় অকণমান ৰঙচুৱাকৈ মানে সেই তেনেকৈ পাতল পাতলকৈ কাটি পেলাই ফ্ৰাই কৰি ল'ব লাগে এই বস্তুটো দিলেও হয় নিদিলেও হয় খালী এইটো দি পেলাই যদি দিয়া হয় নহয় তেতিয়াহ'লে টেষ্টটো মানে অলপ বেছিয়ে ভাল পায় যেন মোৰ লাগে সেইকাৰণে মই এনেকৈ দি পেলাইও বনাইছোঁ নিদিয়াকৈও বনাইছোঁ আজি দি পেলাই বনাইছোঁ খাবলৈ ভাল লাগে আৰু আজি ৰুটিৰ লগত যিহেতু খাম ৰুটিৰ লগত ইয়াৰ কম্বিনেশ্যনটো বেছি ভাল লাগে মানে ভাতৰ লগতকৈ যে পিঁয়াজখিনি এনেকৈ কাঢ়ি পেলাই থৈ দিলোঁ আৰু এইফালে ফ্ৰাই কৰি আছোঁ কণী কণী ফ্ৰাই কৰোঁতে বহুত সুকে মোৰ বৰ ভয় লাগে কণী ফ্ৰাই কৰোঁতে মই পূৰা ঢাকিয়ে দিওঁ মানে এতিয়া ভিডিঅ' কৰি এনেকৈ দেখাই আছোঁ এইফালে যিখিনি মই পেষ্ট কৰি লৈছিলোঁ সেইখিনি ধুনীয়াকৈ বাতিত উলিয়াই ল'লোঁ আৰু এইফালে কণী কণী এনেকৈ ফালি ফালি পেলাই ফ্ৰাই কৰি লৈছোঁ গোটাকৈও কৰিব পৰা যায় এনেকৈ ফালি ল'লে মানে মছলাটো খুব ধুনীয়াকৈ সোমাই যায় সেইটো কাৰণে মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ আৰু এইফালে অকণমান তেল দিলোঁ আৰু ইয়াতে মই অকণমান ঘিউ ঘিউ নহয় চৰি বাটাৰ দিছোঁ আৰু জিৰা কেইটামান দি দিছোঁ আৰু ইয়াতে এই পেষ্টখিনি দি দিছোঁ প্ৰয়োজন হয় সিমান দিব লাগে বাৰু এয়া চেনি অকণমান দি দিছোঁ এইখিনি অলপ আওফালি পেলাই কটাখিনি পানী দি পেলাই এনেকৈ দি দিছোঁ এইফালে এইখিনি উতলি আছে এতিয়া ইয়াতে কণীখিনি দি দিম এনেকৈ ফ্ৰাই কৰি নিদিলেও হয় বাৰু এগটো ফ্ৰাই নকৰাকৈও দিব পৰা যায় ফ্ৰাই কৰিলে অলপ ধুনীয়া কালে এটা যে আহে সেইটো কাৰণে মই ফ্ৰাই কৰি দিছোঁ এতিয়া এতিয়ালৈকে একো মছলা দিয়া হোৱা নাই মছলা দিম এতিয়া মই ধনিয়া অলপ দি দিছোঁ জিৰা পাউদাৰ দিব পাৰিব মোৰ ওচৰত জিৰা পাউদাৰটো শেষ হৈ থাকিলে এতিয়া মই দিম এইটো চাহী গৰম মছলা মই বেছি বেছি দিয়া নাই আৰু অকণমান অকণমান দিছোঁ আৰু এটা বস্তু দি সেইটো হৈছে বিৰিয়ানী মচলা বিৰিয়ানী মছলাটো এইকাৰণেই দিছোঁ কাৰণ ইয়াত মানে ইলাচী আৰু বাকী মানে যিখিনি গৰম মছলাৰ টেষ্টখিনি থাকে সেই গোন্ধটো মানে খাবলৈ খুব ভাল লাগে সেইটো কাৰণে মই অকণমান ইয়াত দি দিছোঁ যাতে তাৰ টেষ্টটো গোন্ধটো মানে ইয়াত আহি যাওঁ ফ্লেভাৰটো সেইটো কাৰণে সেইখিনি এতিয়া মই ইয়াতে অলপ গাখীৰ দিম গাখীৰটো আচলতে মই অকণমান আগতেই দিব লাগিছিলে কিন্তু দিয়াটো দেৰি হৈ গ'ল গাখীৰৰ সলনি দৈ দিব পৰা যায় দৈটো নাই দৈয়ে দি আচলতে খালী দৈটো যিহেতু নাই সেইকাৰণে মই অকণমান গাখীৰকে দি দিছোঁ এতিয়া সেইখিনি ভালকৈ উতলি অকণমান মানে হেৰি পাতল ঠিক কৰিম আৰু সেইখিনি বৰ এনেকৈ জোল জোল নহয় আৰু অলপ ডাঠ হ'লে মানে খাবলৈ ভাল লাগিব সেইকাৰণে অলপ উতলিবলৈ দিম এই পিঁয়াজ আছিলে সেইখিনি দি দিছোঁ আৰু এইখিনি যদি কাঢ়ি পেলাই যেতিয়া ঢাকি থৈ দিম ঠাণ্ডা হ'ব তেতিয়ালৈকে অকণমান আৰু ডাঠ হৈ যাব গতিকে এইখিনি নমাব পৰা হৈ গ'ল আৰু আৰু ফ্ৰেছ ক্ৰীম থাকিলে ইয়াতে দি দিলে খুব বেছি ভাল হয় সেইটো বনাই ওচৰত আজি কিন্তু খাবলৈ যেতিয়া মন গ'ল তেনেকৈ তেনেকৈ হ'লেও মানে যোগাৰ চোগাৰ কৰি হ'লেও ঘৰত যি আছে সেইটোৱে বনামেই বনাম মানে আৰু মই এনেকৈ কিমান বাৰ যে বনাইছোঁ কাৰণ গোটেইখিনি বস্তু সদায় চবৰে ঘৰত মানে এভেইলেবল নাথাকে আৰু এনেকৈ মই পনীৰো বনাওঁ আৰু আজি এগ বনাইছোঁ এনেকৈ এইখিনি হৈ গ'ল আৰু এতিয়া কাঢ়ি পেলাই থৈ দিম অলপ দেৰি ঢাকি পেলাই থৈ দিম কেৰাহীতে পৰা পৰঠাৰ কাৰণে মই এইখিনি ময়দা লৈ লৈছোঁ এইটো পৰাঠাত আচলতে ময়দাটো স্বাস্থ্যৰ কাৰণে বৰ ভাল নহয় যদিও ময়দাটোৱে দিবলগীয়া হয় তেতিয়াহে বস্তুটো একজেক্টলি তেনেকুৱা হয় এয়া নিমখ দিছোঁ আৰু এয়া চেনি দিছোঁ আৰু ইয়াত দিম এতিয়া অকণমান ৰিফাইন তেল দিব পাৰে ৰাইচ ব্ৰেন অইল দিব পাৰে মই চফুল আলু দিছোঁ এইখিনি ধুনীয়াকৈ এবাৰ মিক্স কৰি ল'ম এইখিনিত মই এতিয়া গাখীৰ অলপ দি পেলাই মঠি ল'ম একদম গৰম পানী নহয় দেই একেবাৰে কুহুমীয়া পানী চফ্টটো এটা বনাই ল'ব লাগিব তাৰপিছত এতিয়া ঘিউ লৈছোঁ ঘিউ লৈ পেলাই ইয়াত সানি পেলাই মই অলপ দেৰি ৰাখি দিম এতিয়া অলপ দেৰি কাৰণে ঢাকি পেলাই থৈ দিব এতিয়া পৰঠাৰ কাৰণে বেলি লৈছোঁ এটা এটা ৰুটি আৰু বেলি পেলাই এনেকৈ তেনেই পাতলকৈ মই দীঘলকৈ বেলি লৈ পেলাই ভিতৰত অকণমান ঘিউ সানি দিছোঁ আৰু তাৰপিছত অলপ ময়দাৰ ওপৰত ছটিয়াই দিছোঁ এইটো প্ৰচেছ মানে লেচা পৰঠা বনাবলৈ ইউজ কৰে তাৰপিছতে এনেকৈ কৰি জাপি পেলাই মানে গোল কৰি পেলাই গোল গোলকৈ এটা মানে লেচেদাৰ পৰাঠাৰ চেপটো দিয়ে আৰু মই জাষ্ট বনাবলৈহে ট্ৰাই কৰিছোঁ বৰ ভালদৰে নাজানো বাৰু এনেকৈ বনাই আচলতে সেইকাৰণে এনেকৈ কৰি পেলাই ময়ো ট্ৰাই কৰিছোঁ তাৰপিছত এতিয়া অকণমান তেল বা ঘিউ তলত লৈ পেলাই এইটো অলপ মানে একেবাৰে পাতল কৰিব নালাগে ৰুটিৰ দৰে আৰু পৰঠাৰ দৰে অকণমান ডাঠকৈ বেলিলেই হ'ল যিমানখিনি মানে প্ৰয়োজন হয় যিমানটো যেনেকুৱা ডাঠ বিচাৰে আৰু সেইটো এনেকৈ বেলি ল'লোঁ ৰুটি এটাৰ চাইজতে আৰু একেবাৰে পাতল খালী কৰা নাই আৰু এতিয়া ইয়াত মই টাৱাখন লৈ লৈছোঁ টাৱাত অলপ তেল লৈ লৈছোঁ আপোনালোকে ঘিউটো ভাজিব পাৰে তাৰপিছত এখন এখনকৈ গোটেইকেইখন পৰঠা মই এনেকৈ বনাই ল'ম তেলটো অকণমান বেছিকৈ লাগে নৰ্মেল ৰুটিতকৈ আকৌ অলপমান তেল দি লৈছোঁ এইটো এখন পৰঠা আমাৰ ৰেডি হৈ গ'ল মোটামুটি ঠিকেই হৈছিলে বাৰু ইমান বেয়া হোৱা নাছিলে খাবলৈ জাচে খাইছে আমাৰ ইহঁতি হোৱাইট গ্ৰেভিটো ইমান ভাল নাপায় আজি বা খাইছে খাবলৈ দিলো আৰু তেওঁ আহি জাষ্ট পাইছেহি আহি নাই পোৱা বুলি ক'বলৈ লওঁতে এইফালে দহটা বাজিব হ'ল গম পায় নে আৰু ইমান গৰমত মানে পৰঠা ৰুটি ৰুটি বনোৱাটো বৰ টান কাম ইমান গৰমত ভাত চাত বনাবলৈ ভাল ৰৈ থাকিবলগীয়া নহয় কিন্তু ৰুটি মানে বনাবলৈ এইখিনিত ৰখি ৰখি বনাই থকাটো একদম ঘামি জামি এদাই হয় মই মাজতে গৈ গা চা ধুই আহিলোঁ কিন্তু আকৌ ঘামি চামি এদাই হ'লোঁ তো বাকীকেইটা পৰঠা বনাই লওঁ খাই বৈ আজৰি আৰু এতিয়া বাজিছেকেডাল দেখাওঁ ঘড়ীটো এঘাৰটা এঘাৰটা বাজি দহ মিনিট গৈছে আৰু গামচাম আজৰি হয় মানে সদায় মোৰ শুওঁতে হওঁতে ইমান দেৰিয়ে হৈ যায়গৈ ইহঁতি তিনিওটা শুলে তেওঁ আহি পিনে অলপ ভাগৰো লাগি আছিলে সেইকাৰণে মানে চিধাই খাই বৈ শুই দিলে আৰু মই জাষ্ট ফ্ৰেছ হৈ মেলি আহিছোঁ আৰু আৰু সেয়াই শুমগৈ আৰু এতিয়া আৰু এইখিনি সময়লৈ মানে কাম চাম কৰি আজৰি হয় মানে ভাগৰ লাগি টোপনি ধৰি কিবা হৈ যায়গৈ মুখৰ অৱস্থা আৰু যিকি নহওক আজি যিটো বনাইছিলোঁ খাই পিছে ভালেই লাগিলে যেনেকৈ নহওক বাৰু যিটো বনাইছিলোঁ সেইটো হৈ নুঠিলেও ভালেই লাগিলে আৰু পৰঠাটো যিটো লেচা পৰাঠা বনাইছিলোঁ একদম লচেদাৰ সেইটো নহ'লগৈ বাৰু কিন্তু পৰাঠা টাইপ হ'ল আৰু তাৰপিছতে সেয়াই আৰু খালোঁ চবেই ভাল পালে ইহঁতিও ভাল পালে আৰু আপোনালোককো দেখুৱালোঁ কিনো বনালোঁ বহুত দিনৰ মূৰত নহয় জানো কেনেকুৱা পালে ভিডিঅ'টো কমেণ্টত জনাব আজি আৰু দীঘল নকৰোঁ এটা ছুটি ব্লগ যিহেতু মানে মই ভালপোৱা কিবা এটা বনালোঁ আৰু মই এনেকৈ হোৱাইট পনীৰ হোৱাইট এগ এইবোৰ মানে কিবা এটা ভাল লাগে মোৰ ৰুটিৰ লগত খাই ত' সেই ভাল লগা কিবা এটা যিহেতু বনালোঁ সেইটো কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আজিৰ চুটি ব্লগটো ইমানতে শেষ কৰিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই গুড নাইট